friends, welcome back to our another video. আপোনালোক সকলোকে আন এটি নতুন ভিডিও লৈ স্বাগতম জনাইছো। এইটো এটা সিম্পল DIY ভিডিও হয়, আশা কৰো সকলোৱে চাই ভাল পাব। যদি এই ভিডিওটো চাই ভাল পায় তেন্তে লাইক, কমেন্ট, শেয়াৰ আৰু আটাইতকৈ ডাঙৰ বস্তু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইটোৱে হৈছে ফাইনেল লুক। আশা কৰিছো আপোনালোকে ভিডিওটি চাই ভাল পালে। খুব কম সঁজুলিৰে বনোৱা এই DIY ভিডিওটো আপোনালোকে ট্ৰাই কৰিব পাৰে। লগতে আমাৰ পৰা আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিও বিচাৰে সেই বিষয়ে আমাক কমেন্টত জনাবলৈ নাপাহৰিব। আপোনালোকে ইমানখিনি সাপোৰ্ট কৰাৰ বাবে অশেষ ধন্যবাদ। আগলৈও এনেকৈ সাপোৰ্ট কৰি যাব বুলি আশা ৰাখিলো। টিল দেন টেক কেয়াৰ এণ্ড সি ইউ।